বন্ধু বান্ধৱীসকল, এসময়ৰ জনপ্ৰিয় মহাময়ী অভিনেত্ৰী লগতে পূৰ্বৰ বিধায়িকা আঙুৰলতা ডেকাৰ ছোৱালীজনীৰ আজি উপজা দিন। 2017 চনৰ আজিৰ দিনটোতে জন্মগ্ৰহণ কৰিছিলে নমামি ডেকাই। আজি নমামীয়ে 5টি বছৰত ভৰি দিব। দুহিতা নমামীৰ আজি উপজা দিনত আঙুৰলতা ডেকাই অন্তৰৰ নিভূত কোণৰ পৰা নমামীক অলেহযুত শুভকামনা আৰু হিয়া ভৰা স্নেহ যাচিছে। তেখেতে কৈছে যে মোৰ জীৱন পূৰ্ণতাৰ এবুকু সপোন। নমামীৰ আজি উপজা দিনটোত আপোনালোক সকলোৰে পৰা মৰম আৰু আশীৰ্বাদ বিচাৰিছোঁ। সফলতা আৰু বিফলতাৰ মাপকাঠিডাল তেতিয়ালৈকেহে প্ৰাসংগিক হৈ থাকে যেতিয়ালৈকে জীৱনটো উদযাপিত হৈ থাকে। মোৰ দৃঢ় বিশ্বাস, মৃত্যুঞ্জয়ী জীৱনে এদিন কৰ্মৰ জৰিয়তে সফলতা নিজৰ বাবে আজুৰি আনিবলৈ সক্ষম হ'বই হ'ব। যিহেতু বৰ্তমানৰ সময়বোৰ জীৱনৰ বাবে অত্যন্ত জটিলতাৰে ভৰা, সেয়েহে এখন কপালৰে সৈতে ভগৱানে নমামীক প্ৰদান কৰা জীৱনটোক সজাই তুলিবলৈ পৰম ঈশ্বৰ ভগৱান আজীৱন নমামীৰ সাৰথি হওক। উপজা দিনটোত নমামীৰ বাবে ঈশ্বৰৰ ওচৰত এয়াই মোৰ হৃদয়ৰ একান্ত কামনা। আপোনালোকৰ আশীৰ্বাদ নমামীৰ সকলো বিপদ তথা দুৰ্যোগৰ ত্ৰাণকৰ্তা হওক আৰু আপোনালোকৰ আন্তৰিকতাপূৰ্ণ মৰম নমামীৰ বাবে মহামৃত্যুঞ্জয়ী কবচ তথা জীৱনজয়ী প্ৰেৰণা হওক। তাৰেই কামনাৰে সমূহৰ ওচৰত সেৱা জনালোঁ।